সব রাহুল গান্ধী, প্রিয়াঙ্কা গান্ধী, রেহান গান্ধী, গান্ধী পরিয়ালৰ কুকুৰ মেকুৰী যত যি আহে আহি থাকক না, আমাৰ কি আহে যায় তাত? অসমৰ মানুহে গান্ধী পৰিয়ালক কিয় আদৰি ল'ব কওকচোন? যিটো গান্ধী পৰিয়ালে অসমক আজিলৈকে কোনো একোৱেই দিব পৰা নাই, সেই পৰিয়ালটো কিয় আদৰি ল'ব? তেওঁলোকৰ কুকুৰ মেকুৰী গৰু গাহৰি যত আছে তেওঁলোকৰ পৰিয়ালৰ সব আহি যাওক, কোনো ক'বলগীয়া নাই। গান্ধী পৰিয়ালৰ মানুহ নহয়, তেওঁলোকৰ জীৱ জন্তুবিলাকো যদি ইয়াত ঘূৰি ফুৰে ফুৰিব দিয়ক, আমাৰ কি আহে যায়? আমাৰতো একো অসুবিধা নাই। আৰু ইয়াত ৰাহুল গান্ধী, প্ৰিয়াংকা গান্ধী, ৰেহান গান্ধী, এই কুকুৰটোৰ নামনো কি মই পাহৰিলোঁ, এই কুকুৰটো এনেকৈ যিমান আছে যিমান ঘূৰি ফুৰক, ইয়াত কোনো কাম নাই। এইবাৰ আপোনালোকক এটা কথা মোটামুটি নিশ্চিত যে কংগ্ৰেছ দলে এখনো আসন পাবনে নাই তাত সন্দেহ আছে। মই মানে আসনৰ সংখ্যাটো ইবালৈ গৈছোঁ যে এখন আসন পালে তেওঁলোকৰ বহুত সাফল্য বুলি ভাবিব লাগে। চাওক, বিজেপিয়ে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া ইতিমধ্যে কৈছে যে আমি 11.5খন আসনত বিজয়ী হৈ আছোঁ। 11.5খনৰ পৰা 14খন কৰা যিটো কাম, সেই কামখিনি আমি আৰম্ভ কৰিছোঁ। গতিকে 11.5খনত আমি জিকি আছোঁ, 11.5খনৰ পৰা 12 হ'ব পাৰে, 13 হ'ব পাৰে, 14 হৈ যাব পাৰে, আমাৰ চেষ্টাটো 14লৈকে থাকিব। এইবিলাক মানুহ আগতে অপ্ৰাসংগিক, দুটাকৈ সমষ্টিত নিৰ্বাচন খেলি প্ৰাসংগিকতা কি দেখুৱাই থৈছে। এতিয়া ক'ত নিৰ্বাচন খেলে তাক লৈ আপোনালোকে উৎসুকতাত আছে, আমিতো সেইবিলাকত উৎসুকতাত নাই। 11.5খন আসনত আমি যাকে প্ৰাৰ্থী দিম সিয়ে জিকিব, আৰু বাকী 2.5খন আসনৰ প্ৰাৰ্থী, আমাৰ ব্যৱস্থা, আমাৰ দলৰ প্ৰচাৰ, এই গোটেইখিনিৰ ওপৰত নিৰ্ভৰ কৰিছে। গতিকে সেইবিলাক আসনততো আৰু হিচাপ কৰি লাভ নাই, সেইবিলাক আসনত আমি অনায়াসে বিজয়ী হ'ম। মই মোৰ তিনিটা ক্লাষ্টাৰৰ এটা কথা জানো, মোক তিনিটা ক্লাষ্টাৰৰ দায়িত্ব দিয়া হৈছে, আৰু এই তিনিওটা ক্লাষ্টাৰত আমি বিপুল ভোটত বিজয়ী হ'ম। আৰু আজি বৰপেটা লোকসভাৰ এই কাৰ্যালয়টো উদ্বোধন কৰাৰ লগে লগে মই দৃঢ় বিশ্বাসী যে আমি এই বৰপেটা লোকসভাটো বিপুল ভোটৰ মাৰ্জিনত এইবাৰ বিজয়ী হ'ম, তাত চিন্তা কৰিব লগা নাই। চব কংগ্ৰেছৰ তালিকালৈ আমাৰ কোনো ক'বলগীয়া নাই। কংগ্ৰেছৰ নেতাসকলক বহুত ডাঙৰ ডাঙৰ নেতা, তেওঁলোকে য'ত ত'ত ইলেকশ্যন খেলিব পাৰে, আমাৰতো ইমান সাহসে নাই। তেওঁলোকে মাৰ্ঘেৰিটাৰ মানুহ আহি নগাঁৱত খেলিব পাৰে, নগাঁৱত এবাৰ খেলিব, বৰপেটাত খেলিব বিচাৰে, গৈ ভাব হেৰিত খেলিব বিচাৰে, বৰাকভেলিত, তেওঁলোক য'ত ত'ত খেলিব পাৰে। তেওঁলোক বহুত ডাঙৰ ডাঙৰ নেতা, আমাৰ ইমান ডাঙৰ নেতা, আমাৰ মানে আমাৰতো সাহসে নাই যে তেওঁলোকে য'তে খেলে তাতে আমাৰ শুভেচ্ছা আছে, গোটেই অসমখনে তেওঁলোকৰ, তেওঁলোকৰতো য'তে ত'তে খেলে, মাৰ্ঘেৰিটাৰ পৰা আহি নগাঁৱত সাংসদ হ'লে বা নগাঁৱৰ পৰা আহি বৰপেটাত খেলিব খুজিছে, গতিকে তেওঁলোকতো শুভেচ্ছা দিছোঁ, নগাঁৱৰ মানুহ গৈ ধুবুৰীত খেলিব খুজে, গতিকে ভাল কথা, এনেকুৱা ডাঙৰ নেতা আছে তেওঁলোকৰ, আমিতো আৰু তেওঁলোকক সেইকাৰণে শুভেচ্ছা দিছোঁ। কিন্তু চিকিউৰিটি ফৰবিড হ'লে আমাৰ ক'বলগীয়া নাই আৰু, হ'ব পাৰে চিকিউৰিটি ফৰবিড।